সাহিত্য এটা জাতিৰ পৰিচায়ক মানৱ সভ্যতাৰ উত্তৰণৰ দিশত সাহিত্যই এক সবল নেতৃত্ব বহন কৰি আহিছে বৌদ্ধিক সমাজখনে এক নিৰ্দিষ্ট গতি লাভ কৰিছে ন ন সাহিত্য সৃষ্টিৰ জৰিয়তেহে অসমৰ সাহিত্যৰ ভঁৰাল অতীজৰে পৰা চহকী কৰি থৈছে ভালেসংখ্যক দিগ্গজ ব্যক্তিয়ে বিশ্বৰ আগশাৰীৰ সাহিত্যৰাজিৰ লগত তুলনা কৰিব পৰাকৈ অসমীয়া সাহিত্যৰ সৃষ্টি হৈছে গল্প কবিতা উপন্যাস নাটক ভিন্ন ভিন্ন বাস্তৱধৰ্মী প্ৰবন্ধ শিশু সাহিত্য শিশু উপন্যাস আদিৰ সমষ্টিয়েই এক অৰ্থত অসমীয়া সাহিত্যৰ সংজ্ঞা বহন কৰিছে প্ৰায় পঞ্চাছখনৰো অধিক গ্ৰন্থ ৰচয়িতা বিশ্ববিখ্যাত গল্পৰ অনুবাদক সম্পাদনাৰ বিভিন্ন বঁটাৰে বিভূষিতা তথা দুহেজাৰ ষোল্ল চনৰ শিশু সাহিত্যৰ একাডেমী প্ৰাপক সৰপ্ৰিয়া বাৰুকিয়াল বৰগোহাঁইয়ে আমাক এইদৰে কয় অসমীয়া ভাষাটো বিশ্বৰ ভিতৰতে অত্যন্ত এটা চহকী ভাষা ইয়াৰ শব্দসম্ভাৰৰ পৰা আদি কৰি আমি সকলো ক্ষেত্ৰতে অসমীয়া ভাষাক এটা চহকী ভাষা বুলি আমি ক'ব পাৰোঁ মৌখিক যুগৰ পৰা বৰ্তমান একৈছ শতিকালৈকে অসমীয়া সাহিত্যত বাস্তৱ তথা বিজ্ঞানধৰ্মী প্ৰবন্ধ আৰু গৱেষণালব্ধ সাহিত্যৰ স্থানো বিশ্ব সাহিত্যৰ লগত ফেৰ মাৰিব পৰা আমাৰ অসমীয়া সাহিত্যলৈ ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য ডক্টৰ মামনি ৰয়চম গোস্বামী তেওঁলোকে জ্ঞানপীঠ বঁটা আমাৰ অসমীয়া সাহিত্যলৈ কঢ়িয়াই আনিছে এয়া সৰ্বভাৰতৰে এটা স্বীকৃত বঁটা গতিকে এনেকুৱা বঁটা লাভ কৰাৰ ক্ষেত্ৰত আমি যে অসমীয়া সাহিত্যত ভাল লেখক লেখিকা লাভ কৰিছোঁ সেই কথাটোৱে প্ৰমাণ কৰে অসম সাহিত্য সভা অসম লেখিকা সংস্থা প্ৰকাশন পৰিষদ আদিয়েও ভিন্ন সৃষ্টিশীল কৰ্মৰে সাহিত্যৰ জগত চহকী কৰাৰ লগতে যুৱ প্ৰজন্মক উদগনি দি আহিছে অসমীয়া ভাষা প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত অসম প্ৰকাশন পৰিষদে ঊনৈছশ আঠাৱন্ন চনৰ পৰা আজিলৈকে বহু সৃষ্টিশীল কৰ্ম সম্পাদন কৰি আহিছে